Lakhimpur khobor Lakhimpur Narayanpurar Lakhipurat Dropang nodir barhoni panie singise gurutwapurna pot Dropang nodir barhoni panie aji puar bhagote tati baharor pora Lakhipur hoy maghnua hongjugi gurutwapurna potir majot thoka kalvar tur kakhor eta onkho utwai loi jwar folot potsware bohu onkhor pani baguri pore aru barhoni panie এগুটে পথছোৱা সিঙি পেলায় যাৰ ফলত যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে বৃহত্তৰ অঞ্চলটোত আৰু যোগাযোগ বিচ্ছিন্ন হোৱাৰ ফলতে অঞ্চলটোৰ ছাত্ৰ-ছাত্ৰী পৰীক্ষার্থী চৰকাৰী বেচৰকাৰী কৰ্মচাৰী ব্যৱসায়ীকে ধৰি সকলো ৰাইজ এক প্ৰকাৰ পনবন্দী হৈ পৰিছে প্ৰায় 20 লাখ টকা ব্যয়হাপেক্ষে নিৰ্মাণ কৰা এই কালভাৰটো বিজ্ঞানসন্মতভাৱে নিৰ্মাণ নকৰাৰ ফলতে ৰাইজে আজি এই ধৰণে দুৰ্ভোগ ভুগিবলগীয়া হৈছে Barhoni Pani, Lakhimpur, Ditimode, Arambo Kurise Potro, Lakhimpur, Visodikwasu, Narayanpur, Lakhipur, Dropang Nodir, a Barhoni Pani, a singing a group of Puna Swapot. Remote Adami Fonjik, Hongjuk, Homer Hungary, Sanjeev Lahan or Hotel, Sanjeev, a beast lak toka, pride beast lak toka, Biohapeke, Calvert, Nirman Kora, who is ill, kin to Barikar Purve, Deha. হয় নিশ্চিত ভাবে কবল গলে সব যে বারিষা আরম্ভ হওয়াই নাই সোত মাহ চলি আছে সোত মাহতে লক্ষিমপুর জেলার নারায়ণপুর বাসীয় সম্মুখীন হবলগা হয়েছে প্রবল বানৰ আৰু এটা কথা কবলৈ গলে আমি যিটো দৃশ্য এটা আমাৰ দৰ্শকসকল প্ৰত্যক্ষ কৰি আছে এই পথতে আসলে কালভাৰটো নতুনকৈ নিৰ্মাণ কৰা হৈছিল স্থানীয় লোকে জানিবলৈ দিয়া মতে আজিৰ পৰা প্ৰায় 3-4 মাহৰ পূৰ্বে এই কালভাৰটোৰ এই অংশটো নিৰ্মাণ কৰা হৈছিল নতুনকৈ নিৰ্মাণ কৰা হৈছিল আৰু ৰাইজৰ অভিযোগ যে এই উপযুক্ত ধৰণৰ মাটি যেনেকৈ মাটিৰ আসলে পথ নিৰ্মাণ কৰিব লাগে বা এই কালভাৰটো যিমান বহলকৈ নিৰ্মাণ কৰিব লাগে সেয়া নকৰাৰ কাৰণে আজি দুপাং নদী বাহনীয়ে পানী ইতিমধ্যে যিটো পথ সেইটো ছিঙি লৈ গৈছে দলঙৰ এটা মূৰ আমাৰ দৰ্শকসকলে দেখি আছে দলঙৰ এটা মূৰ ইতিমধ্যে ছিঙি নিছে আৰু ছিঙি নিয়াৰ ফলত এক বিস্তীৰ্ণ অঞ্চল বহু কেইখন গাঁও প্লাবিত হৈছে বা সৌভাগ্যক্ৰমে মানুহৰ ঘৰত যদিও বা বানপানী হোৱা নাই কিন্তু এনেকৈ যদি বতৰ থাকে তেতিয়াহ'লে এই উন্মুক্ত অংশৰে যে বাহনী পানী সোমাই দুপাং নদী বাহনী পানী সোমাই এক বিস্তীৰ্ণ অঞ্চলত ঘৰ দুৱাৰ ইত্যাদি বুৰাই নিদিব তাত কোনো নিশ্চয়তা নাই আৰু এটা কথা ক'ব লাগিব যে দুপাং নদীখন হ'ল এখন পাহাৰীয়া খৰচুটা নদী ঢল হৈ আহে তাত সাধাৰণতে ঢল পানী আহে আৰু সেই ঢল পানী অতি বেগেৰে আহে সেই বেগত যদি এই অংশেদি পাৰ হৈ যাবলগীয়া হয় পানীখিনি এই যিটো উন্মুক্ত অংশ সেই অংশটো আৰু অধিক ক্ষতি কৰিব আৰু অধিক পথ উটুৱাই নিয়াৰ সম্ভাৱনা আছে আৰু মূলতে এটা কথা ক'বলৈ গ'লে যোৱা 3 মাহৰ পূৰ্বে নিৰ্মাণ কৰি সম্পূৰ্ণ কৰা এই কালভাৰটো পৰ্যাপ্ত বহল নোহোৱাৰ কাৰণে ছিঙি নিলা বুলি ৰাইজে অভিযোগ কৰিছে আৰু ইয়াত যিগৰাকী ঠিকাদাৰ আছিলে ঠিকাদাৰগৰাকীলৈ ইতিমধ্যে আঙুলি টোৱাইছে যে তেওঁ উপযুক্ত ধৰণে নমনোৱাৰ কাৰণে বা বিভাগে যে লোক নিৰ্মাণ বিভাগ আছে বিভাগে উপযুক্ত আঁচনি মতে কাম নকৰাৰ কাৰণে এনেকুৱা ধৰণৰ ৰাইজৰ অসন্তৰ হবলৈ পালে আৰু বাৰিষা মই পুনৰ কৈছো যে বাৰিষা আৰম্ভই হোৱা নাই চত মাহ চলি আছে এই চত মাহতে কিন্তু লক্ষিমপুৰ জিলাৰ নাৰায়ণপুৰৰ লক্ষীপুৰ অঞ্চলবাসীয়ে প্ৰবল বানৰ সন্মুখীন হবলৈ ইতিমধ্যে গৈ আছে আজি পুৱাৰে পৰা এই পৰিৱেশে আছে আৰু সঞ্জীৱ কোনো উদ্ধতন কোনো বিষয়ে আহি খবৰ লৈছে অঞ্চলবাসীৰ তেওঁলোকে এতিয়া যাতায়াতৰ বাবে কি পথ তেওঁলোকে ব্যৱহাৰ কৰিব বা এই ক্ষেত্ৰত এতিয়া কি ধৰণৰ ব্যৱস্থা লোৱা হ'ব কিয়নো ইয়াৰ পিছতে হয়তো বহাগৰ সময়ছোৱাৰ হয়তো পানী আৰু এই ধৰণে বাঢ়িব পানী এতিয়া বাঢ়িবহে কমাৰ নিশ্চয়কৈ নাম নলয় নিশ্চিতভাৱে অতি গুৰুত্বপূৰ্ণ কথা হ'লে যে বহাগৰ এই চততে যেতিয়া পথটো বিচ্ছিন্ন কৰিলে আৰু এতিয়া হয়তো অনাগত সময়ত যে এই পথটো নিৰ্মাণ কৰিব পাৰিব বা সম্পূৰ্ণকৈ নিৰ্মাণ কৰিব পাৰিব তাৰ কোনো নিশ্চয়তা নাই যিহেতু বাৰিষা আৰম্ভ হ'বলৈ বাকী আছে আৰু আপুনি এটা কথা উল্লেখ কৰিছিলে যে উদ্ধতন কৰ্তৃপক্ষৰ কথা উদ্ধতন কৰ্তৃপক্ষৰ লোক ইতিমধ্যে অঞ্চললৈ গৈছে চাইছে আৰু গুচি আহিছে যিটো নেকি অন্যান্য বছৰসমূহতো এনেকুৱাই কৰে উদ্ধতন কৰ্তৃপক্ষই তেওঁলোকে কেৱল ঠিকাদাৰৰ তৈলমদন কৰা বা ঠিকাদাৰৰ লাভৰ প্ৰতি অধিক গুৰুত্ব দিয়া পৰিলক্ষিত হয় তাৰ উপৰি ৰাজনৈতিক নেতাৰ লাভালাভৰ প্ৰতি অধিক গুৰুত্ব দিয়ে উদ্ধতন কৰ্তৃপক্ষ নামত যিকেইজন চৰকাৰী বিষয়া আছে তেওঁলোকে আৰু তেওঁলোকে যদি উপযুক্ত যিখিনি পইচা আহিছিলে 20 লাখ কোটি টকা উপযুক্ত খৰচ হ'ল তেন খুব সুন্দৰভাৱে যদি খৰচ হ'ল তেন কোনো ত্ৰুটি নাটি নথাককৈ তেতিয়াহ'লে হয়তো আজি বাৰিষাৰ প্ৰাক মুহূৰ্তত বা চত মাহতে এনেদৰে ৰাইজে বানপানীৰ সন্মুখীন হ'ব নালাগে বা বহু মূল্যৱান যিটো পথ অতি দৰকাৰী এই পথটো এক বিস্তীৰ্ণ অঞ্চল ইতিমধ্যে বিচ্ছিন্ন হৈ গৈছে বহিজগতৰ লগত বিচ্ছিন্ন হৈ গৈছে এই গুৰুত্বপূৰ্ণ পথটো হয়তো নিছিলেহেঁতেন আৰু পুনৰ চাওক যে দৰ্শকসকলে হয়তো অনুমান কৰিব পাৰিছে কালভাৰটোৰ এটা মূৰ পথটো সম্পূৰ্ণ উটুৱাই লৈ গুচি গৈছে দুপাং নদীৰ ঢল পানীয়ে
যদি এই পথটো আসলে সকলে জানে এটা কথা কব লাগিব আর এটা যে দুপাং নদীর যে ঢলর অবস্থা দুপাং নদীর ঢলর যে প্রাবল্য সেই সম্পর্কে অঞ্চলটোর সকলে জানে সেই জনার পিছত যে পথটো কিয় উপযুক্ত ধরনের নির্মাণ নকলে কালভার্টটো পর্যাপ্ত পরিমাণে কিয় বহল নকলে এই প্রশ্নখানির উত্তর কিন্তু কারোর ওসর নাই এটা বর্তমান অর্থাৎ প্রথমেই মন কান দিয়া নহল যার পরিপ্রেক্ষিতত আজি এই দশা হয়েছে বারিষার পূর্বে সঞ্জীব এটা যদি মানে সুধু যে কিমান অঞ্চল অঞ্চলের হিসাবত কিমান অঞ্চললৈ এতিয়া এই ভুক্তভোগী হবলগীয়া হব বা ইয়ার প্রভাব পড়ব যদি পানি বাড়ি থাকে তেতিয়াহলে নিশ্চিতভাবে কবলে গেলে অর্ধ 20খনত অধিক গাঁও প্লাবিত হওয়া পুরা সম্ভাবনা আছে পূর্ণ সম্ভাবনা আছে যদি পানি বাড়িয়ে থাকে মই পুনৰ কৈছো যে দুপাংগুড়িখনৰ চরিত্র এনেকুৱা যে ঢল পানি আহে আর নিমিষতে শুকাই যায় যদি নিমিষতে শুকাই যায় দৈবক্রম হয়তো সেই সন্মুখত থকা মানুহবিলাক বাঁচিব পাৰে কিন্তু এটা কথা আজি যদি শুকাই যায় তেতিয়া কিন্তু আজিয়ে সমস্যা সমাধান নহয় যেহেতু যেহেতু পথ ছিঙি পেলালে সেই পথটো আজি এই অবস্থাত পুনৰ নির্মাণ কৰিব পৰা অবস্থাত নাই যদি সামান্য ঢলো আহে তেতিয়াহলে কিন্তু সন্মুখত থকা ছিঙি নিয়া অংশৰ সন্মুখত থকা যিবোৰ গাঁও আছে যিবোৰ ঘৰ আছে প্লাবিত হব লাগিব অর্থাৎ সমস্যা বাড়িব এতিয়া অঞ্চলবাসীৰ ধন্যবাদ জ্ঞাপন কৰিছো সঞ্জীৱ আমাক শেহতীয়া খবৰখিনি জনালে বাৰিষা অহাৰ পূৰ্বে চত মাহতে এই দশা দেখ ধারাবাহিক।